কি কবা? আমি কৰিব লাগিব। দিদি আৰু নাপাম। ঐ পাইছিলা নে? চিঞৰিছিলে যে পাইছা। কোনটো চাইডে বহিছে? কোনটো চাইডে বহিছে বা? কি কবা? আমি কৰিব লাগিব। দিদি আৰু নাপাম। ঐ পাইছিলা নে? চিঞৰিছিলে যে পাইছা। কোনটো চাইডে বহিছে? কোনটো চাইডে বহিছে বা? কি কবা? আমি কৰিব লাগিব। দিদি আৰু নাপাম। ঐ পাইছিলা নে? চিঞৰিছিলে যে পাইছা। কোনটো চাইডে বহিছে? কোনটো চাইডে বহিছে বা? মাছত